নমস্কাৰ, আশা কৰিছোঁ সকলোৱে ভালে কুশলে আছে। আজি মই বৰ সুন্দৰ আচাৰ এবিধ বনাইছোঁ, অকণমান আপোনালোকৰ মাজত শ্বেয়াৰ কৰিছোঁ। সেই আচাৰবিধ হৈছে ওলকচু, ওলকচু আচাৰ। ওলকচুখিনি প্ৰথমতে মই অলপ চাফ চিকুণ কৰি অকণমান ৰ'দত দিলোঁ। গোটেইখিনি দেখুৱাবলৈ সম্ভৱ নহ'ল, তথাপিতো মই সকলোখিনি কৈ দিছোঁ। ইয়াত মই বগা সৰিয়হ এক চামুচ, চকগুটি এক চামুচ, জিৰা ধনিয়া এক চামুচ এক চামুচ, নিমখ হালধি আৰু ৰেড চিলি পাউডাৰ ব্যৱহাৰ কৰিছোঁ। সুন্দৰকৈ ওলকচুখিনি চাফ চিকুণ কৰি বইল কৰি পানীটো পেলাই দিলোঁ আৰু সৰু সৰুকৈ কাটি ল'লোঁ। আপোনালোকে বেলেগ বেলেগ চাইজতো কাটিব পাৰে, মই সৰু সৰুকৈ কাটি ল'লোঁ আৰু সুন্দৰকৈ আপোনাৰ ভাজি পেলালোঁ। আদা নহৰু অলপ অলপ দিছোঁ, ইয়াত কোনো পিঁয়াজ ব্যৱহাৰ কৰা নাই, ভাজি গতেই বনাইছোঁ। সুন্দৰকৈ ভাজি পেলালোঁ। শেষত মই এনেকৈ এটা গামলা ঠাণ্ডা হ'বলৈ দিলোঁ। ঠাণ্ডা হোৱাৰ পাছত আধা কাপ ভিনেগাৰ দিলোঁ আৰু একাপ আপোনাৰ বাঁহ টেঙা, মানে খৰিচা থৈ দিয়া আছিল, তাৰ পানী একাপ দিছোঁ। যিহেতু ওলকচু যথেষ্ট খজুৱাই, প্ৰায় ওলকচুৱে খজুৱাই, আৰু এইখিনিও যথেষ্ট খজুৱতি আছে। অকণমান মই টেষ্ট কৰি চালোঁ, ডিঙিত খাওঁতে অকণমান খজুৱাইছে, সেয়েহে বাঁহ টেঙা পানী দিলোঁ একাপ আৰু ভিনেগাৰ দিলোঁ আপোনাৰ আধা কাপ। মই আগতেও কৈছোঁ, খৰিচা টেঙা পানী বিভিন্ন ধৰণৰ আচাৰত ব্যৱহাৰ কৰিব পাৰি, যেনে কল পচলা, আপোনাৰ এনেকৈ এতিয়া ওলকচু আৰু কিছু কিছু পাৰি মই শেষত আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। এনেকৈ গোটেইখিনি সুন্দৰকৈ মিশ্ৰণ কৰি এতিয়া মই বৈয়ামত ভৰাই সুন্দৰকৈ থৈ দিম। বৈয়ামকেইটা আগতীয়াকৈ চাফ চিকুণ কৰি লৈছোঁ, ভালকৈ শুকুৱাই লৈছোঁ, বৈয়ামত কোনো পানী থাকিব দিয়া নাই। এনেকৈ চাফ চিকুণ কৰি এতিয়া বৈয়ামত ভৰাই সুন্দৰকৈ থৈ দিম আৰু ভাতৰ লগত ছমাহলৈ অকণ অকণকৈ খাই থাকিব পাৰিম। ওলকচু আচাৰ হৈ গ'ল। আপোনালোকে কেনেকুৱা পালে কমেণ্টত জনাব বুলি আশা ৰাখিলোঁ আৰু এনেকৈ বনাই খাই চাবচোন, বৰ সুন্দৰ হয় ওলকচু আচাৰ। আচাৰখিনি বনোৱা পদ্ধতিটো আপোনালোকক কৈ দিলোঁ, কেনেকুৱা পালে জনাব বুলি আশা ৰাখিলোঁ। আপোনালোকৰ কমেণ্টলৈ সদায় আশা কৰোঁ, ভাল হৈছে বেয়া হৈছে জনালে বহুত সুখী হ'ম, সেয়েহে জনাব বুলি আশা ৰাখিলোঁ। আৰু এতিয়া মই আচাৰখিনি এনেকৈ সুন্দৰকৈ ভৰাই, এয়া তিনিটা বৈয়ামতে হ'লহেঁতেন, কিন্তু মই চাৰিটা লৈছোঁ, যিহেতু আচাৰ একেবাৰে বৈয়ামটো মুখলৈকে থ'ব নালাগে। একেবাৰে মুখলৈকে থ'লে আপোনাৰ ভেঁকুৰ অহা সম্ভাৱনা থাকে, সেয়েহে অলপ অলপ খালী ৰাখিব লাগে। অলপ অলপ খালী ৰাখিছোঁ, আজিলৈ আহিছোঁ, নমস্কাৰ।